Hello viewers, আপোনালোকক সকলোকে আৰু এবাৰ কুক এণ্ড মুভ চেনেলখনত স্বাগতম জনাইছো মই আপোনালোকৰ হোষ্ট সৌভিক আজি আমি যেটো ৰেচিপি ট্ৰাই কৰিম হেতু হল এই ঠাণ্ডাৰ সময়ত যিখিনি নতুন ভেজিটেবলছ ওলায় সেই ভেজিটেবলছ আৰু সৰু মাছ দি আমি এবিট মাছৰ চৰচৰি বনাম মাছৰ চৰচৰিত আমি সৰু মাছটো ইউজ কৰিছো আৰু লগত সিজনাল যেটো ঠাণ্ডাৰ সময়ত ভেজিটেবলছ আছে সেইখিনি ইউজ কৰিছো প্ৰথমতে আমি কইলো ইয়াত 250 গ্ৰাম মান আমি সৰু মাছ লৈছো মোৱা মাছ লৈছো আমি আপোনালোকে যিকোনো মাছ ইউজ কৰিব পাৰে ইয়াত ভেজিটেবলছৰ ভিতৰত আমি ইউজ কৰিছো দুটা মূলা আৰু কাটি থোৱা অলপ বেঙেনা আমি লৈছো আৰু লগত তিনটা সিম লৈছো ইয়াত আমি আৰু যেটো লৈছো হেতু হল পিয়াজৰ পাতটো আমি ইউজ কৰিছো এটো সময়ত এটো সিজনৰ এটা ভেজিটেবল হয় ঠাণ্ডাৰ সময়ত পোৱা যায় আৰু লগত আমি দুটা ফুলকবি লৈছো আৰু এটা আলু লৈছো এইখিনি ভেজিটেবলছ আমি ফাইনালি চপ কৰি লম আৰু লগত আমি দুটা কেঁচা জলকীয়া ইউজ কৰিছো ইয়াত আমি ভেজিটেবলছ খিনি কিমান ধুনিয়া লাগিছে এটো সিজনাল ভেজিটেবলছ লগত পিয়াজৰ পাত আৰু অলপ ধুনিয়া পাত আমি ওপৰত ছটিয়াই দিম আৰু প্ৰথমতে আমি তেলটো গৰম কৰি কেৰাহীত আমি মাছখিনি ভাজিবলৈ দিছো সৰু সৰু মাছ 250 গ্ৰাম মাছ আমি লৈছো 300 টকা কেজি আছিল এটো 250 গ্ৰাম মাছ আমি ভালকে ফ্ৰাই কৰি লৈছো গুটে মাছখিনি ভালকে ধুই অলপ নিমখ হালধি ইউজ কৰি পেলাই আমি এইখিনি মাছ প্ৰথমত ভাজি লৈছো আৰু তাৰ পিছত আমি যিখিনি গৰম তেল থাকি গল কেৰাহীত তাত আমি ফুৰণত কলা জিৰা ইউজ কৰিছো আৰু লগত কাটি থোৱা যিখিনি আমাৰ ভেজিটেবলছ আছিল সেই গুটেখিনি ভেজিটেবলছ আমি ইয়াতে এড কৰি দিছো লগত অলপ কুক কৰাৰ পিছত হালধি আৰু লগত নিমখ আমি এড কৰি দিলো এতিয়া আমি ভালকে এটো কুক কৰি থাকিম আৰু কুক কৰাৰ পিছত আমি মছলা হিচাপে যিখিনি ইউজ কৰিম এটো ইয়াত জিৰাটো দিয়া হৈছে আৰু লগত ধনিয়া আমি দি দিছো আৰু অলপ বেছিকে হালধি দি দিছো আৰু লগত কেঁচা জলকীয়া যেটো আছিল হেতু আমি আৰু এটা এড কৰি দিছো এতিয়া আমি ভালকে এটো কুক কৰি লম অলপ দেৰিলৈকে আমাৰ যিখিনি মছলা আছিল সেই মছলাখিনি আমি ইয়াত দি দিলো আৰু লগত আমি পানী দিম আৰু পানী দিয়াৰ পিছত আমি নিমখ ছটিয়াই দি ইয়াত আমি যিখিনি আমাৰ মাছ ভাজি লোৱা আছিল সেই মাছখিনি আমি ইয়াত এড কৰি দিছো ইয়াত কিন্তু আমি পিয়াজ নহৰু আৰু আদা ইউজ কৰা নাই এটো আমাৰ ৰেডি হৈ গল আমাৰ চৰচৰিটো এই চৰচৰিটো সিজনাল যেটো ভেজিটেবলছ আছে সেই ভেজিটেবলছৰ লগত এইটো আমাৰ সৰু সৰু যিখিনি মাছ আমি পাৰচেজ কৰিছিলো বজাৰৰ পৰা সেইখিনি মাছ দি আমি সৰু মাছৰ চৰচৰিটো ৰেডি কৰিছো এতিয়া আৰু এটো আমাৰ কমপ্লিট হৈ গৈছে ইয়াত নিমখটো আমি ফাইনালি টেষ্ট কৰি আমি নমাই দিছো এটো আমাৰ সৰু মাছৰ চৰচৰি কেনেকুৱা লাগিলে আমাৰ এই প্ৰিপাৰেচন আপোনালোকে কমেন্ট বক্সত জনাব আপোনালোকে ঘৰত এটো সময় ট্ৰাই কৰিব পাৰে সিজনাল ভেজিটেবলছ দি আমাৰ ভিডিওটো আমি ইয়াতে সামৰিছো আমাৰ চেনেলখন অলপ সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ